যোনবিলাক এণ্টি টেষ্ট গেট যোনবিলাক আছে, সেই যোনবিলাক এণ্টি টেষ্ট গেট বিভিন্ন ধৰণৰ যোনবিলাক বৰ্ডাৰ এৰিয়াত যোনবিলাক আছে, তেওঁলোকে যোনটো গাড়ী পাৰ গাড়ী যোনটো কৰাত্ত কৰে যোনটো ৰেট ল'ব লাগে সেইটো ৰেট নলয়, তেওঁলোকে অভাৰ লোৱা আমি লক্ষ্য কৰিব পাৰিছোঁ, বা একাংশ ব্যক্তিসকলে আমাক অভিযোগ উত্থাপন কৰি আছে আৰু বাৰম্বাৰ আমি এই অভিযোগটো আমি বাৰম্বাৰ অটোমাছ কাউঞ্চিল কৰ্তৃপক্ষসকলক আমি জনাই আছোঁ। আজি আমি অটোমাছ কাউঞ্চিলৰ চি এম পৱভালী চি এম ডক্টৰ তুলিৰাম নহাং ডাঙৰীয়াক আজি এখন স্মাৰক পত্ৰ আমি প্ৰদান কৰোঁ। প্ৰদানখন আমি সেইটোৱে কওঁ তেওঁক যে যোনবিলাক এণ্টি টেষ্ট গেটবিলাক আছে তেওঁলোকে যোনখন যোনটো গাইডলাইনৰ মতে যোনটো কাউঞ্চিলৰ যোনটো ৰেট আছে এইখন যোনখন হৰ্ডিং তেওঁলোকে গেটৰ আগত লগাব লাগে পাৰ গাড়ীত কোনটো কিমান ৰেট হ'ব। কিন্তু একাংশ কাৰ্বিআংলঙৰ গেটবিলাকত এখন গেটতো কিন্তু কাৰ্বিআংলঙৰ এখন গেটতো যোনখন হৰ্ডিং কৰিব লাগে যোনখন পাৰ গাড়ীৰ মতে পইচা ল'ব লাগে কিন্তু সেইটোৰ পৰা পইচা লোৱা নাই, সেইটো কি বুজায়? সেইটোৱে বুজায় নেকি যে এই বিজেপি চৰকাৰখনে দালাল চক্ৰ তেওঁলোকে পুহি ৰাখিছে নেকি? সেইকাৰণে আমি ক'ব বিচাৰোঁ অটোমাছ কাউঞ্চিল বিভাগীয় কৰ্তৃপক্ষসকলক বা দিছপুৰ কৰ্তৃপক্ষসকলক, যোনজন ব্যক্তিয়ে আজি ভিৰ পুৰাই তেওঁলোকে চিঞৰে, যোনটো প্ৰভাৱশালী চি এম হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধী চৰকাৰখনে যোনটো চিঞৰি তেওঁ কয় যে য'ত দুৰ্নীতি হ'ব তেওঁ তাত বাঘৰ দৰে জঁপিয়াম বুলি কয়, কিন্তু কাৰ্বিআংলঙৰ যোন একাংশৰ এণ্টি টেষ্ট গেটবিলাক ইলিগেলি যোনটো পইচা কৰাত্ত কৰিছে সেইটোৰ ওপৰত কি ব্যৱস্থা ল'ব আৰু তাৰ ফলত আজি যোনবিলাক গেটবিলাকৰ যোনটো তেওঁলোকে যোনটো কৰাত্ত কৰি যোনটো অভাৰ পইচা যোনটো লৈছে তাৰ সাধাৰণতে মূল্যবৃদ্ধি আজি লক্ষ্য কৰিব পাৰিছোঁ। আজি গোটেই অসমজুৰি বা গোটেই জেগাত আজি মূল্যবৃদ্ধি হৈছে, কিন্তু তাৰ ফলতো এই এণ্টি টেষ্টবিলাক যোনটো বেছি ৰেট যোনটো দিব লগা হৈছে তাৰ ফলতো আজি আমাৰ প্ৰত্যেকটো সামগ্ৰীৰ মূল্যবৃদ্ধি হৈছে। সেইকাৰণে এই বিজেপি চৰকাৰে তেওঁলোকে চবকা চাথ বুলি কোৱা চৰকাৰখনে কিন্তু এই একাংশ দালাল তেওঁলোকে পুহি থোৱা আমি লক্ষ্য কৰিব পাৰিছোঁ। সেইকাৰণে আমি ক'ব বিচাৰোঁ যে যোনবিলাক এণ্টি টেষ্ট গেটবিলাক আছে অতি সোনকালে তেওঁলোকে হৰ্ডিংখন মাৰাব লাগে আৰু যোনটো ৰেট আছে সেইটো ৰেটৰ ওপৰত ব্যৱস্থা কৰিব লাগে, নহ'লে অনাগত দিনত আমি ইয়াৰ ওপৰত আৰু তীব্ৰতৰ আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। আৰু অটোমাছ কাউঞ্চিলৰ চি এম ডাঙৰীয়া আজি আমাক আশ্বাস দিছে যে অতি সোনকালে এইটোৰ ওপৰত ব্যৱস্থা ল'ব আৰু যদি ব্যৱস্থা নলয় তেতিয়াহ'লে অনাগত দিনত আমি জংগী আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। তাৰ বাবে কাৰণ সাধাৰণ মানুহক যোনটো ঠগি আহি তেওঁলোকে যোনটো গুণ্ডাগিৰি যোনটো টেক্স লৈছে সেইটোৰ ওপৰত আমি কেতিয়াও ক্ষমা নকৰিম।